নমস্কাৰ হাই গাইজ কি খবৰ আপোনালোকৰ আশা কৰোঁ নিশ্চয় আপোনালোকৰ ভাল ৱেলকাম বেক টু আসমা বেগম ব্লগলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজি এটা আপোনালোকৰ নিউ ব্লগলৈ আপোনালোকৰ মাজলৈ আহিলোঁ পলম নকৰি ব্লগটো ষ্টাৰ্ট কৰোঁ এতিয়া বাজিছে 10:30 ভাত পানী খালোঁ খাই মেলি চব কাম হৈ গ'ল আৰু এতিয়া মিষ্টাৰে জানেনে 2 কিলো গৰৈ মাছ আনিছিলে আপোনালোকক নেদেখুৱালোঁ বচাটো আৰু এয়া দেখিছে এয়া হ'ল গৰৈ মাছ মই বাছিলোঁ বাছি মায়ে মই দুইজনীয়ে বাছি ল'লোঁ বাছি এয়া ধুই লৈছোঁ ধুই এইখিনি লৈছোঁ আৰু অলপ জানেনে সৰু সৰুকৈ দীঘল দীঘলকৈ কাটি নিমখ সানি পেলাই শুকুৱাইছোঁ জুইত এয়া দেখিছে এনেকৈ চালনী পাতি এখন চালনী হয় তাৰ চালনী আৰু তাতে মই বালি চালা যে চালনীবোৰ সেইবোৰ হয় তাতে আমি এতিয়া সৰু সৰুকৈ মাছ কাটি লৈ প্ৰথমে ধুই ল'লোঁ ধুই তাৰপিছত পানীখিনি অলপ নিগৰিব দিয়াৰ পাছত নিমখখিনি এনেকৈ শুকুৱাইছোঁ আপোনালোকে এনেকৈ শুকুৱাইনে বাৰু জনাবচোন কমেণ্টত আৰু এয়া দেখিছেনে গৰৈ মাছ চিকট দি পেলাই পিটিকা কৰি খাই বহুত ভাল লাগে আপোনালোকে খায়নে বাৰু এনেকৈ চিকট দিছোঁ গৰৈ মাছ 3টামান এতিয়া যিহেতু জলফাই ছিজন জলফাই দি পেলাই পিটিকা কৰিম চাই থাকিব আপোনালোকে মই কেনেকৈ পিটিকা কৰোঁ এয়া দেখিছে জলফাই মই এতিয়া এই জলফাইকেইটা পুৰিম পুৰি পেলাই গৰৈ মাছো পুৰি ল'লোঁ দেখাম আপোনালোকক বাৰু জলফাইকেইটা পুৰি লওঁ তাত এয়া দেখিছে এয়া মই চিকট দিয়া গৰৈ মাছ এইটো হ'ল ভোট জলকীয়া এটা সৰু সৰুকৈ কাটি লৈছোঁ আৰু এটা সৰু পিঁয়াজ মই এনেকৈ মিহি মিহিকৈ কাটি লৈছোঁ আৰু ইয়াত নিমখ আৰু এয়া দেখিছে 5টা মই জলফাই হয় কিছুমানে বেলপৈও কয় এইটো জলফাই পুৰি ল'লোঁ এতিয়া এইখিনি পিটিকা কৰিম আপোনালোকে চাই থাকক দেই আৰু এয়া দেখিছে ধনিয়া মই যে আপোনালোকক আগৰ ভিডিঅ'ত দেখাইছিলোঁ ধনিয়া আমি ঘৰত ছটিয়াইছিলোঁ বুলি সিঁচিছিলোঁ এতিয়া ডাঙৰ হৈছে কেইডালমান উঘলি লৈ আহিলোঁ এতিয়া এয়া কেঁচা ধনিয়া দিম ফ্লেভাৰটো ভাল আহিব তেতিয়া মিহিকৈ কাটি লওঁ এয়া এতিয়া মই কেঁচা ধনিয়াও মিহিকৈ কাটি ল'লোঁ এতিয়া এয়া দেখিছে সৰিয়হৰ তেল ইয়াতো মই অলপ দি দিম অকণমান দি দিম কেঁচা সৰিয়হৰ তেলৰ ফ্লেভাৰটো খাই খুব ভাল লাগে চাটনি কৰিলে আৰু এইখিনি গোটেইখিনি মই এনেকৈ মোহাৰি ল'ম দেখিছে জলফাইখিনিও এনেকৈ পিটিকি ল'ম জলফাই দিলে খাবলৈও সোৱাদ হয় টেঙা টেঙা লাগে এয়া দেখিছে মোৰ গৰৈ মাছৰ পূৰা ভোট জলকীয়া দি জলফাই দি চাটনি বনোৱা ৰেডি হৈ গ'ল পিটিকা আপোনালোকে কোনে কোনে খাই ভাল পায় কমেণ্ট কৰি জনাব আৰু এতিয়া মিষ্টাৰক ভাত দিওঁ ভাত খাব এতিয়া ভাত খাই আপোনালোকক লগ পাই আছোঁ ভাত দি মেলি খাই লওঁ খাই তাৰপিছত আপোনালোকক লগ পাই আছোঁ দেই এয়া দেখিছে জুই দি আছোঁ মাছ আৰু কলপাত এখন দি দিছোঁ তেতিয়া পটককৈ শুকাই যাব আৰু প্ৰায় আধা হৈছেগৈ শুকান দেখিছেনে আজি যিহেতু দেওবাৰ বহুত মাছ ওলায় দেওবাৰ বজাৰৰ পৰা বজাৰত বহুত মাছ ওলায় মিষ্টাৰে আনিলে সেইকাৰণে 2 কিলো 200 টকাত আনিছে গৰৈ মাছ খাই খুব ভাল পায় ছোৱালীও খাই ভাল পায় মিষ্টাৰেও ভাল পায় আমাৰ 4টা মানুহে খাই ভাল পাওঁ আৰু গৰৈ মাছ সেইকাৰণে এতিয়া শুকুৱালোঁ কম দামত পাই পেলাই সেনেকৈ আপোনালোকে শুকুৱাইনে এনেকৈ যদি নাই শুকুৱা এনেকৈ কৰি বেছি সৰহকৈ মাছ হ'লে ধুনীয়াকৈ কাটি ধুই পানীখিনি নিগৰাই নিমখ খানি এনেকৈ চালনী পাতি শুকুৱাব আপোনালোকে ট্ৰাই কৰিবচোন আৰু কোনে কোনে এনেকৈ শুকুৱাই কমেণ্ট কৰি জনাব দেই আৰু ভাত পানী খালোঁ খাই এতিয়া আপোনালোকক এইখিনি দেখালোঁ আৰু এতিয়া মাছখিনি শুকুৱাই লওঁ মই জুই দি আপোনালোকক যে কৈছিলোঁ লটাৰীত এটা হাঁহ পাইছোঁ বুলি দেখিছে সেইজনী হাঁহজনী পাতিহাঁহজনী বগা হাঁহ পুহিম বুলি ভাবিছোঁ আৰু এটা মতা হাঁহ আনিম আৰু এজন মাইকী হাঁহ যিহেতু মই বহুত ভাল পাওঁ পুহি পেলাই আৰু ধুনীয়াকৈ চৰি আছে দেখিছেনে আৰু তাক খাবৰ কাৰণে এয়া ভাত দি থৈছোঁ ভাত দিওঁ এনেকৈ খাবৰ কাৰণে
মাছ এটা হুকাই আছে মই আপোনালোকক বস্তু এটা দেখাব লৈছো বেটি স্কুলৰ পৰা এটো এটো টিফিন পালে বেটিয়ে অঙ্গনবাড়ি স্কুলৰ পৰা দিছে এটো টিফিন টিফিনৰ লগত দুখন চামুচো আছে ইমান ধুনীয়া লাগিছে চামুচকেইখন দেখিছেনে সৰু সৰু ল'ৰা ছোৱালী বস্তুবোৰ দেখিবলৈ খুবেই ভাল লাগে হয় না টিফিন দিছে অঙ্গনবাড়ীত আৰু এটো বেগ দিছে দেখিছে আপোনালোকৰ পিনে দিছে নেকি জনাবচোন সৰু সৰু ল'ৰা ছোৱালী অঙ্গনবাড়ীত পঢ়া দেখিছেনে এইটো বেগ আৰু এইটো টিফিন দিছে আৰু কিবা নিবৰ কাৰণে স্কুলৰ পৰা পাইছে আৰু বেটিয়ে আৰু লগতে নবৌ এগৰাকীয়ে এইটো ফ্লাছ গিফ্ট দিছে আমাৰ বেটিক আপোনালোকৰ মাজতে শ্বেয়াৰ কৰি লওঁ আৰু দেখাইছোঁ দেখিছেনে বহুত ভাল লাগিছে ফ্লাছটো ফ্লাছটো ভাল লাগিছেনে নাই আপোনালোকে কমেণ্টত ক'ব দেই কেনেকুৱা লাগিছে আপোনালোকক বহুত দেৰি মূৰত লগ পাইছোঁ মাছ শুকুৱাই আছিলোঁ যে সেইকাৰণে ভিডিঅ' বনাব পৰা নাই এতিয়া মিষ্টাৰে আজি দেওবাৰ সেই গতিকে কি কি বজাৰ কৰিলে চাওঁচোন এইটো দেখিছে এইটো গ্ৰীণ ভেলী হয় চাহপাতৰ পেকেট হয় বহুত ভাল লাগে খাবলৈও বহুত ধুনীয়া 80 টকা লৈছে এইটো পেকেট আৰু চেনি 1 কেজি আনিছে আৰু লগতে এইটো নাৰিকল এটা আনিছে কিনি আৰু মেগী পেকেট এটা মেৰিগল্ড বিস্কুট আৰু এইটো দেখিছেনে ঔটেঙা আৰু গৰৈ মাছ 2 কিলো মাছখিনিতো আপোনালোকক দেখাইছোঁ আৰু বুট দালি আৰু গুড় আৰু আলু পিঁয়াজ আনিছে সেইখিনি আপোনালোকক দেখুৱা নাই বাৰু এইখিনি বজাৰ কৰিলে দেওবাৰ কাৰণে আৰু এতিয়া বেটিয়ে বোলে খাই মেগী মই বেটিক মেগী বনাই দিওঁ তাৰপিছত আপোনালোকক পাইছোঁ বেটিয়ে আকৌ মেগী বইল কৰি খাই খুব ভাল পায় জ্বলা খাব নোৱাৰে সেইকাৰণে মই জ্বলা নিদিয়াকৈ বনাম চাই থাকক কেনেকৈ বনাওঁ তাই কেনেকৈনো খাই ভাল পায় দেখিছে মই এতিয়া ভাঙি ল'লোঁ এইখিনিত ইয়াত অলপ গৰম পানী দিম এতিয়া দেখিছে মই অকণমান পানী দি দিম গৰম পানী দি দিছোঁ আৰু গেছটো অন কৰি দিওঁ সিজিবলৈ দিছোঁ অকণমান মেগীখিনি প্ৰায় সিজিছে আৰু এতিয়া অকণমান মছলাটো মেগী মছলাটো যিটো আছে পেকেট অকণমান দিম তাৰ যিহেতু জ্বলা বেছি নাখায় এনেই অকণমান দি দিছোঁ আৰু এনেকৈ খাই খুব ভাল পায় আৰু এচি কোনো নিমখ দি দিছোঁ মেগী মছলা মেগী ৰেডি হৈ গ'ল ছোৱালীয়ে এনেকৈ খাই খুব ভাল পায় মানে মেগী খাবৰ কাৰণে হৈ গ'ল আৰু আপোনালোকক কৈছিলোঁ যে মই মাছ শুকুৱাইছিলোঁ বুলি এয়া দেখিছে মাছ শুকাই গ'ল 2 কিলো মাছৰ পৰা এইখিনি হৈছে শুকাই শুকালে কমি যায়গৈ আজি ভিডিঅ'টো ভাবিছোঁ ইমানতে সমাপ্ত কৰোঁ যদি ভিডিঅ'টো ভাল লাগিছে আপোনালোকে ফেমিলি এণ্ড ফ্ৰেণ্ডলৈ শ্বেয়াৰ কৰি দিব আৰু যিসকল নতুন ভিউৱাৰ্ছে মোৰ ভিডিঅ' পোনপ্ৰথমবাৰৰ বাবে চাইছে প্লিজ ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়া আহিবলগীয়া নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পাব আৰু সদায় এনেকৈ আপোনালোকে ছাপোৰ্ট কৰি গৈ থাকিব তেতিয়াহে আগবাঢ়ি যাব পাৰিম আজিলৈ আহোঁ বাই বাই